আজি গুৱাহাটী টিউটৰ শিক্ষক সংস্থাৰ দ্বাৰা বিশেষকৈ এল পি আৰু এম ই স্কুলৰ টিউটৰ শিক্ষাগুৰুৰ দ্বাৰা গুৱাহাটী কাহিলিপাৰাৰ ডি পি আৰ কাৰ্যালয়ত ধৰ্ণা আন্দোলন কাৰ্যসূচীত মুখৰিত হৈ গ'ল ডিৰেক্টৰ অফিচ, বিশেষকৈ কিছুমান দাবীত শিক্ষাগুৰুসকলে ৰাজপথত ওলাব লগা হৈছে। তাৰে মুখ্য দাবী হ'ল ডি এল এড নাইবা বি এড 50% নাইবা টেট বাতিল। চৰকাৰে শিক্ষাগুৰুসকলক টেট পাছ কৰাৰ বাবে যি আইন প্ৰণয়ন কৰিছে, নাইবা হায়াৰ ছেকেণ্ডেৰীত 50%, লগতে ডি এল এড নাইবা বি এড লোৱাৰ কাৰণে যি আইন প্ৰণয়ন কৰিছে, সেইটো নমনীয় হৈ পেলাই বাতিল কৰাৰ বাবে আন্দোলন। মজুৰিৰ সলনি দৰমহা অৰ্থাৎ ৱেজেজৰ সলনি ছেলাৰীৰ দাবীৰে শিক্ষাগুৰুসকলে ধৰ্ণা কাৰ্যসূচী পালন কৰি আছে। আপোনাৰ শিক্ষকসকলক ছেলাৰী দিয়া হৈছে, নিশ্চয় আপোনাৰ অৱগত, আগৰ ভিডিঅ'ত নিশ্চয় দেখিছে এল পি এম ই স্কুলৰ শিক্ষকসকলক ৱেজেছ মজুৰি দিয়া হৈছে মাহিলী 10,800 টকা, 10,800 টকা। আৰু বি এইচ চি অৰ্থাৎ মেথছ আৰু ছায়েন্স টিচাৰক দিয়া হৈছে 11,700 টকা। আপুনি চিন্তা কৰক, 10,800 টকা মাহত হ'লে দৈনিক কিমান হাজিৰা পৰে? 360 টকা। আজিৰ সময়ত সদ্যহতে বৰ্তমান 360 টকাত আপুনি সাধাৰণ লেবাৰ এটা নাপাব। আপুনি সাধাৰণ লেবাৰ পাবলৈ হ'লে আপুনি ডেইলি 500 টকা দিব লাগে, 500 ৰুপিজ দিব লাগে, আৰু মিনিমাম 2 টাইম খোৱা বোৱাৰ ব্যৱস্থা কৰি দিব লাগে। আৰু আমাৰ গ্ৰেজুৱেট নাইবা 50% বি এড থকা টিচাৰবিলাকক দিয়া হৈছে দৈনিক মজুৰি 360 টকা। এইটো যুক্তিপূৰ্ণ হয় জানো? যে আপোনাৰ ৱেজেজৰ সলনি সমাজত যাতে মানুহে লেবাৰ বুলি নকয়, সমাজত যাতে মানুহে শ্ৰমিক বুলি নকয়, শ্ৰমিককৈ কম দৰমহা পোৱা বুলি নকয়, তাৰ বাবে আন্দোলন কাৰ্যসূচী। নাম্বাৰ 3 আছিলে সকলো শিক্ষকক নিযুক্তি পত্ৰ দিয়া। ইতিমধ্যে আপোনাৰ গম পাই বিদ্যালয়ত সকলো শিক্ষকক নিযুক্তি পত্ৰ দিয়া হোৱা নাই, টিউটৰ দিয়ক বা টিচাৰ দিয়ক নিযুক্তি পত্ৰ দিয়া হোৱা নাই। আপোনাৰ হিন্দী, এৰাবিক, সংস্কৃত শিক্ষকবিলাকক টিউটৰৰো নিযুক্তি পত্ৰ দিয়া হোৱা নাই। সেয়ে সকলো টিচাৰক হিন্দী পোষ্টৰ বাবে হওক, এৰাবিক হওক বা সংস্কৃত হওক, সকলো শিক্ষককে নিযুক্তি পত্ৰ দিয়াৰ বাবে ধৰ্ণা কাৰ্যসূচী পালন কৰি আছে, আবেদন কৰি আছে। নাম্বাৰ 3, 4th গ্ৰেডক নিযুক্তি পত্ৰ বিতৰণ। ইতিমধ্যে 5 ফেব্ৰুৱাৰী আৰু 30 নৱেম্বৰত নিযুক্তি পত্ৰ লাভ কৰিছে শিক্ষাগুৰুসকলে, টিউটৰ হিচাপে হওক বা টিচাৰ হিচাপে হওক। কিন্তু এতিয়ালৈকে এজনো 4th গ্ৰেড এল পি এম ইৰ 4th গ্ৰেড কৰ্মচাৰীক আৰু হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী, জুনিয়ৰ কলেজ নাইবা ছিনিয়ৰ কলেজৰ 4th গ্ৰেড আৰু অফিচ এছিষ্টেণ্টক নিযুক্তি পত্ৰ দিয়া হোৱা নাই। আপোনাৰ 4th গ্ৰেড কৰ্মচাৰী আৰু অফিচ এছিষ্টেণ্ট সাধাৰণ এছিষ্টেণ্ট টিচাৰতকৈ বেছি কষ্ট কৰিব লগা হয়, কিন্তু সিহঁতক এতিয়ালৈকে নিযুক্তি পত্ৰ দিয়া নাই, 1 টকা মজুৰি দিয়া হোৱা নাই। নাম্বাৰ 4 আছিলে, 5 আছিলে ৰিটায়াৰ শিক্ষাগুৰুক 10 লাখ গ্ৰেজুৱেটি নিযুক্তি পত্ৰ দিয়াৰ সময়ত অসমৰ মাননীয় চি এম ছাৰে ঘোষণা কৰিছিলে, কোনো টিচাৰে যদি টিউটৰ অৱস্থাতে ৰিটায়াৰ কৰিব লগা হয় বা ৰিটায়াৰ কৰে তেন্তে গ্ৰেজুৱেটি হিচাপে 10 লাখ টকা দিব। ইতিমধ্যে বহুত শিক্ষক ৰিটায়াৰ হৈছে মাত্ৰ 1 বছৰ, নাইবা কিছুমান টিচাৰ আছে 6 মাহ 7 মাহ ৱেজেছ মজুৰি লৈ পেলাই ৰিটায়াৰ হৈছে, কিন্তু সেই শিক্ষকসকলক এতিয়ালৈকে 1 টকা গ্ৰেজুৱেটি দিয়া হোৱা নাই। সেইকাৰণে সেই গ্ৰেজুৱেটিৰ দাবীত শিক্ষকসকলে আন্দোলন কৰি আছে। আপোনালোকে নিশ্চয় স্ক্ৰীণত আন্দোলন দেখা পাব। প্ৰখৰ ৰদত উজনিৰ পৰা নামনিলৈকে সকলো শিক্ষাগুৰুৱে আজি গুৱাহাটীত
প্ৰখৰ ৰদ নেউচি উৎকট গৰম নেউচি আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰি আছে। আশা কৰোঁ চৰকাৰে চৰকাৰক ভগৱানে সুমতি দিয়ক আৰু চৰকাৰে শিক্ষাগুৰুসকলৰ দাবী ন্যায্য দাবী মানি লওক। এইখিনি দেখক আমাৰ সাংবাদিক বন্ধুসকল বন্ধুসকল আৰু শিক্ষাপ্ৰেমী বন্ধুসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই এই বাৰ্তাৰ জৰিয়তে চৰকাৰক অৱগত কৰি আছোঁ যে আপোনালোকে ইতিমধ্যে গম পাইছে মাত্ৰ 360 টকা দৈনিক মজুৰি এই শিক্ষকসকলক অলপ সকাহ দিয়াৰ কাৰণে আজিকালি মুদ্ৰাস্ফীতি যি হাৰত বাঢ়ি গৈছে 360 টকা কোনো পৰিয়ালে নচলে, ব্যক্তিগত এজনকে দৈনিক প্ৰায় 360 টকা লাগে। কিন্তু প্ৰত্যেক শিক্ষকৰ পৰিয়াল আছে, ল'ৰা ছোৱালী আছে, কিছুমান শিক্ষকে ল'ৰা ছোৱালীক বিদ্যালয়ত দিছে, কিছুমানে ইতিমধ্যে বিয়া পৰ্ব কৰিব দিব লগা বা কৰিব লগা হৈছে। সেইকাৰণে শিক্ষাগুৰুসকলৰ প্ৰতি নমনীয় হৈ চৰকাৰে যাতে সিহঁতক নিযুক্তি পত্ৰ দিয়ে, টিচাৰৰ মৰ্যাদা দিয়ে, এইখিনি কামনা কৰি আজি বিজয় সামৰিছোঁ। জয় আই অসম। কোনোবাই যদি এই চেনেল নতুন ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰিব, আমি নতুন আপ টু ডেট দি থাকিম। আৰু আমাৰ এটা ছাবজেক্ট মেটাৰ আছে এই চেনেলত, আমি হিষ্টৰিকেল মনুমেণ্টৰ বিষয়ে আলোচনা কৰিম আৰু চাইণ্টিফিক নিউ চাইণ্টিফিক বস্তুৰ বিষয়ে আলোচনা কৰিম আৰু নতুন নতুন তথ্য আপোনাক দিয়াৰ কাৰণে চেষ্টা কৰিম। কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ' ভাল লাগিলে নিশ্চয় লাইক কৰিব, লগতে ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিব। বাই বাই।